কি হৈছে ইয়া মা আজি কালি মাতিলো মুখৰে মাছাত নিদিয়া হৈছে যে অসমৰ খুই আছে যে গাটো বেয়া নেকি এ নাই একো গা বেয়া হোৱা নাই এনে খুই আছে মই বহুত কষ্ট দিলো ন আইডা তাৰ গানে এক্সট্ৰিমলি সৰি তোমাক ভুল বুজি মই ডাঙৰ ভুল কৰিছো দাদা সমীৰক তে বাহিৰলৈ পঠাই দে নহলে কিন্তু তাৰ বিপদ আছে তই ঠিকই কৈছ অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।